গুৱাহাটীত পানী চোৰৰ সন্ত্ৰাস। উত্তৰ গুৱাহাটীৰ বিবাহ ভৱনৰ গৰাকীৰ পানী চোৰ কাৰ্যৰ অভিযোগ ৰাইজৰ। উত্তৰ গুৱাহাটীত এতিয়া চোৰৰ সন্ত্ৰাস, চোৰো চোৰ, হাই প্ৰফাইল চোৰ। অসমীয়াত এষাৰি কথা আছে, হাতী চোৰো চোৰ, বেজী চোৰো চোৰ। কিন্তু উত্তৰ গুৱাহাটীত অলপ আচহুৱা চোৰ মানে পানী চোৰ। এতিয়া পিয়াহৰ পানী টুপিটো চোৰৰ লুলুপ দৃষ্টি। উত্তৰ গুৱাহাটীৰ অভিজাত পৰিয়ালৰ নিৰ্লজ কাণ্ডত আপোনাৰ লাজ লাগিব। উত্তৰ গুৱাহাটীত এবাল্টি পানীৰ বাবে কত যে হাহাকাৰ। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ নগৰ পানী যোগান আঁচনিৰ পানী প্ৰায় নিয়মিত যোগান ধৰে, ৰাইজেহে ভাগত নাপায় খোৱা পানী। কাৰণ পিয়াহৰ পানীৰ চিণ্ডিকেট উদিত লক্ষ্মী বিবাহ ভৱনৰ গৰাকীৰ। প্ৰতি গাড়ী পানী 350 টকাৰ পৰা 400 টকা পৰ্যন্ত বিক্ৰী বিবাহ ভৱন গৰাকীৰ। দৈনিক 50ৰ পৰা 100 গাড়ী পানী বিক্ৰীৰে ধন চপাইছে ভৱনৰ গৰাকীয়ে। এই সমূহ অভিযোগ আমাৰ নহয়, পানীৰ গ্ৰাহকৰ মুখেৰে শুনক। তেওঁলোকে পানী নিজা কৰি যিটো শিলাকোচাইদৰ পানী নহয় সেইটো তেওঁলোকে খুব বেছিকৈ স্পীডত এৰি দিয়ে। শিলাকৰ মানে কুকুৰক গা ধুব পানী পায়, কিন্তু দিহঁতৰ মানে পানী গা খাবলৈ পানী নাপায়। তেওঁলোকে যিটো যিজনে চাবি খোলে তেওঁ শিলাকৰ ফালে বেছিকৈ খোলে আৰু দিহঁতৰ লাইনটোত পানী নোখোলে। আৰু যদি এদিনত লাইন নাথাকে, দিনত লাইন নাথাকিলে পিছদিনা দিহঁতত পানী নাথাকে। কিন্তু শিলাকৰ ফালে যাওক আপুনি, শিলাকৰ ফালে পানী এভেইলেবল পানী। কুকুৰক গা ধুই আছে, মানুহে গাড়ী ধুই আছে, টেপৰ পৰা ডাইৰেক্ট টেপ লগায়, কিন্তু নৰ্থ গুৱাহাটী দিহিং সত্ৰৰ ফালে পানী নাই। আৰু আপুনি মাজগাঁৱৰ পৰা যিটো চাব কণ্টে পাইপেদি পানী আহিছে তাতে দেখা পাব দুনিয়াৰ লিক, মানে যিমান পানী এৰি দিছে তাৰে 50% পানী ৰাস্তাৰ লিকেদি গৈ পেলাই পানী ওলাই গৈছে। গতিকে দিহিঙত পানী আহি পাই পাই মানে দিহিঙত পানী শেষ। এটা অভিযোগ আহিছে বিবাহ ভৱন এটাই পানীৰ অসাধু ব্যৱহাৰ, বিবাহ ভৱন এটাই পানীৰ অসাধু ব্যৱহাৰ চলাই আছে, কিন্তু পানীটো ক'ৰ পৰা আনিছে মই ঠিক নাজানো। তেওঁলোকৰ বৰিং আছে নে কি আছে মই নাজানো, কিন্তু তেওঁলোকে গাড়ীৰে পানী দিয়ে, পানী গাড়ী চলাই আছে। তুমি বিবাহ ভৱন তেওঁ মানে তেওঁ গাড়ীৰ জৰিয়তে গাড়ীৰে পানী মানে কলা ব্যৱসায় কৰি আছে, 350 গাড়ীত লৈ থাকে। কিমান পানী বিক্ৰী কৰিছে ডেইলি? মানে মোটামুটি 150ৰ পৰা 100 বিক্ৰী কৰি থাকে। পানীটো ক'ৰ পৰা আনে? পানীটো ৱাটাৰ চাপ্লাই, নৰ্থ গুৱাহাটী ৱাটাৰ চাপ্লাইৰ পৰা। আৰু নৰ্থ গুৱাহাটী ৱাটাৰ চাপ্লাই দামোদৰ আৰু দামোদৰ আৰু ৰঞ্জিত বুলি এহেন দুটাই মানে যোগাযোগ কৰি তেওঁলোকক পানী আনিবলৈ দিয়ে। ৱাটাৰ চাপ্লাই কৰ্মচাৰী, ৱাটাৰ চাপ্লাই কৰ্মচাৰী আগতেতো পানী ভালকেই পাই আছিলোঁ, আজি এবছৰৰ পৰা প্ৰায় এনেকুৱা হৈছে ৱাটাৰ চাপ্লাইয়ে মানে পানীটো ব্যৱহাৰ কৰি আছে। সেই শুনিছোঁ লক্ষী উদিত ভৱনৰ লগত মানে সিহঁতৰ কিবা আছে আৰু কিবা আলোচনাৰ বিলোচনাৰ মাজতে সিহঁতে মানে পানীটো হেৰি কৰে। এতিয়া ৱাটাৰ চাপ্লাইৰ পৰা আমিয়ে কিনি আছোঁ, উদিত লক্ষী ভৱনৰ পৰা গাড়ী এখন য়েল্ল' গাড়ী আহে, সেই গাড়ীখনৰ পৰা আমি পানী কিনো। কিমানকৈ কিনো? 350 প্ৰায় ৱাটাৰ মানে ৱাটাৰ চাপ্লাইটো আমি পানী ভৰি মানে পইচা ভৰিব লাগে, আকৌ এইফালে লক্ষী উদিতৰ পৰা পানী কেনেকৈও পানী কিনিব পানী কিনিব নোৱাৰোঁ। কিমান পানী কিনিম হ'ল ৱাটাৰ চাপ্লাইৰ কাৰণে সেইবিলাক হৈ আছে, পানীহে কিনিম নে খোৱাৰ ব্যৱসায় চলি আছে, যাৰ বাবে সাধাৰণ মানুহৰ বাবে পানী পোৱাত অসুবিধা হৈ আছে। পানীটো আজি মোটামুটি 15-20 দিন মানে পানী পাবলৈ নাইকিয়া হৈ গৈছে। আৰু কলা ব্যৱসায় কৰি আজি ৰাতিপুৱা এখন গাড়ীৰে মানে পানী আনি পেলাই দি গৈছে আৰু 350 লয়। মই সুধিছিলোঁ বোলে 300 ল'ব নহয় নেকি, বোলে 350 ল'লে, বোলে এইটো ক'ৰ পানী? বৰিং হেৰি আমাৰ বৰিং নহয়, ৱাটাৰ চাপ্লাই পানী নদগাঁৱী ৱাটাৰ চাপ্লাই, নদগাঁৱী ৱাটাৰ চাপ্লাই। আজি মোটামুটি 3-4 বছৰৰ পৰা মানে এই উদিত বিবাহ ভৱনৰ হালধীয়া ৰঙৰ গাড়ী এখনে ৰাতিপুৱা মানে দিনটো মানে মানুহৰ ঘৰে ঘৰে টিপ দি থাকে। মই বোলো পানী কিমান বোলে 100 গাড়ী ডেইলি হেৰি কৰোঁ বিক্ৰী কৰোঁ বুলি কৈছে। ক'ৰ পানী এইটো? এইটো হেৰি ৱাটাৰ চাপ্লাই, নৰ্থ গুৱাহাটী ৱাটাৰ চাপ্লাই পানী। এইটো বিক্ৰী কৰি আহিছে? বিক্ৰী কৰি আছে মানে বিক্ৰী কৰি থাকা, বিক্ৰী কৰি আছেই কণ্টিনিউ। কোনে বিক্ৰী কৰে ব্যৱসায়টো? কোনে চলাইছে এইটো? অদিতি বিবাহ ভৱনৰ যোন মালিক তেওঁ বিক্ৰী কৰে। তুমিতো লোৱা, নোৱাৰিম বোলে। উদিত লক্ষ্মী বিবাহ ভৱনৰ মালিকে বিক্ৰী কৰে? মালিক বিক্ৰী কৰে। আৰু গাড়ী যিজন চালক সেইজন চালকৰ লাইচেঞ্চো নাই। কি নামটো? নামটো নাই। সুধিছে নাই কেতিয়াবা পানীটো ক'ৰ পৰা সিহঁতে আনে? আকৌ সিহঁতে তাৰ পৰা আহ বুলি কয়। ক'ৰ পৰা আহ বুলি? কেতিয়া উদিত লক্ষ্মী বিয়ে বুলি কয়, কেতিয়াবা আৰু আপোনাৰ এই শিল সাকু যে আছে শিল সাকুৰি মই নাজানো, কিন্তু তাৰ পৰা আহে বিক্ৰী কৰিব। ৱাটাৰ চাপ্লাই, ৱাটাৰ চাপ্লাই আহে? ৱাটাৰ চাপ্লাই পৰা আহে? ৱাটাৰ চাপ্লাই বুলি কোনো মুঠতে ৱাটাৰ চাপ্লাই আহে বুলি কৈছে আৰু। আপুনি কিনে? মই কিনো। কিমান লয় গাড়ীত? 450 কৰি লয়, কেতিয়াবা 450 কৰিও লয়।
আপুনি খুদিছেনে এটো পানী কৰ পৰা আনে মুঠতে কৈ কি বলি যে হিলাকৰ পৰা আনিছো মানে পানী তুলতে কষ্ট হয় গতিকে হেৰি পৰে আহে হয় কওকচোন হয় কেতিয়াবা মানে পানী তো গুডু কৰ পৰা আহে তেতিয়া কৈ অংকুৰ বৰা পৰা মানে ৱাটাৰ সাপ্লাই পানী এবিলাক এনেকৈ যে মানে সুধিলে নামটো গুডু অংকুৰ বৰা পৰা আহা বুলি কয় পানীটো কৰ পৰা আহে বুলি কৈছে ভাবনা পৰা নামত বিবাহ ভবন পিছে এন্দুৰৰ গাতৰ লেখিয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পাইপৰ পৰা পানী নলী সংলগ্ন হৈছে ভৱনত ভৱনত সংলগ্ন চৰকাৰী পানী বিক্ৰী কৰি ধন চপাইছে ভৱনৰ গৰাকীয়ে আৰু এই কাৰ্যত সহযোগ কৰিছে দুজন জনস্বাস্থ্য বিভাগৰ কৰ্মীয়ে সুদক ভেটাৰখীয়া পতা বাবে পানীৰ কলত বুন্দা পৰি পানী নাপায় জনতাই পিছে এই অভিযোগ মন্ত্ৰীৰ তালেও গ'ল হেনো কিন্তু কামত নাহে গতিকে চৰকাৰী পানী খোৱাৰ বাহিৰে নাই কোনো গত্যন্তৰ পানী বিক্ৰীৰ দৃশ্য গোপন কেমেৰাত বন্দী হৈছে অৱশ্যে চৰকাৰী পানী বিক্ৰীৰ কথা স্বীকাৰো কৰিছে কৰ্মীয়ে ইয়াৰ পিছতে ৰাইজে ন্যায় পাবনে শাস্তি হ'বনে এই অবৈধভাৱে পানী বিক্ৰী কৰা বিবাহ ভৱনৰ গৰাকীৰ এই সময়ৰ এয়া এক লাখটকীয়া প্ৰশ্ন হৈ পৰিছে আৰু ৰাইজে এই প্ৰশ্নৰ সমাধান বিচাৰি প্ৰশাসনক ইয়াৰ বাবে আহ্বান জনাইছে এতিয়া প্ৰশাসনে ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰি ৰাইজৰ প্ৰশ্নৰ সমাধান দিবনে সেয়া সময়তহে লক্ষণীয় হ'ব কামৰূপ ব্যুৰো পংকজ নাথৰ ৰিপৰ্ট অপৰপা টিভি প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন